এয়া মই আনবক্সিং কৰিবলৈ গৈ আছোঁ। আপোনালোকে থাম্বনেল চাই হয়তো দেখা পাইছে, চিনি পাইছে, চাই থাকক। এয়া কাটা হৈ গ'ল। ৱাও, আৰু এটা পেকেট আছে দেখোন, আৰু এটা কাৰ্টুন আছে। ডাবল ডাবল দিছে দেখোন। চাই থাকক। एया ओलाई गोल मोर ट्राइपॉड हारी निकल गया। टन टन। अरे कैसे फिट करता है यार, कहने का की करे हो। ये तो खुला से। वाह, कैसे निकलता है यार। কৰিব পাৰে নেকি, আচলতে কি জানে, দেখা পোৱা নাছিলো না এনেকুৱা বস্তু আগতে। ইমান মজবুত নহয় বস্তুটো, পাতল হয়। অকমান কিবা কি প্ৰেছাৰ পালে গ'ল আৰু। পেচাব ডুব যায়গা। ইয়াতে লগাব লাগিব, এইটো চিধা কৰি ল'ব লাগিব। ইয়াতে স্ক্ৰুটো লগাই দিব লাগিব। স্ক্ৰু লগাই আছে আগতে, জাষ্ট ফিট কৰি দিলে হ'ল। আপোনালোকে হয়তো এইটো জানিয়ে আগৰ পৰা, কিন্তু মোৰ কাৰণে নতুন আছিলে, সেইকাৰণে আনবক্সিং কৰিলোঁ, হৈ গ'ল। অ'কে।